हेलो नमस्कार आपनालोक सकलोके पुनर्बार मोर आन एटी भिडिओले स्वागतम जनाइछो आरु आजि दिनटो हसाके बहुत भागरी आसिलो कारण गोटे दिनटो शूटिंग आसिले आरु तार पिसत एटिया आहि पाए फ्रेश होय मा भिडिओटो स्टार्ट करिछो जिहेतु मा आपनालोक कथा दिसु जे हदाय भिडिओ दि जाम गोटे डेफिनेटली दि जाम आरु एटिया जिहेतु आजि जन्माष्टमी दिनटो तो समय ना पालो आरु एटिया जन्माष्टमी उपलक्षे घरते अकमान अकमान खरुखुरा आयोजन करिछो आरु सो एटिया आहि पिने बहिछो आरु या চাওক আমি দুজনী একেবাৰে ৰেডি হৈ লৈছোঁ আচলতে পূজা বুলি পূজা যি পূজাই নহওক যি অকেজনে নহওক কুৰ্তি পিন্ধি ভাল লাগে ন আমাৰ মানে ট্ৰেডিশ্যনেল যিকোনো বস্তু পিন্ধি ভাল লাগে মানে আমি ছোৱালীবিলাকে যেতিয়াই আমি চান্স পাওঁ পিন্ধিব বিচাৰোঁ হয়নে তো সেইটো কাৰণে ৰেডি হৈছোঁ আৰু তাৰ বাহিৰে আৰু এটা ৰিজনৰ কাৰণে ৰেডি হৈছোঁ বহুত দিন ৰিলছ বনোৱা নাই ইনষ্টাগ্ৰামৰ কাৰণে ফেক্ট মই বহুত দিন ইনষ্টাগ্ৰামত একদম এক্টিভ নাই দিব পৰা নাই একো গতিকে ভাবিছোঁ আজি দুটামান ৰিলছো বনাম দুজনী লগ লাগি আৰু সেইটো কাৰণে অকণমান ৰেডি হৈ লৈছোঁ কিন্তু মই শ্বুটিঙৰ পৰা আহি পিনে মেকআপ আঁতৰাইছোঁ তাৰপিছত আকৌ এতিয়া এইকাৰণে মই বেছি একো হেৰি কৰা নাই লিপষ্টিকটো মাস্কাৰাটোৱে লগাই থৈছোঁ কাৰণ সেয়া আৰু কিমান মেকআপ লগাম আৰু আমাৰ মাতাশ্ৰীয়ে উঠিব পৰা নাই মূৰৰ বিষত আকৌ গাটো বেয়া হৈ আহিছে এতিয়া আকৌ নতুনকৈ বেয়া হৈছে দুদিন ভাল পাইছিলেহে তো এতিয়া কি কৰিছে তেনেকেই মই শ্বুটিঙত থকাৰ কাৰণে মায়ে গোটেইখিনি সেই কৰিছে ৰেডি কৰিছে কি কি কৰিলা দিনটো তুমি চাকি তাকি ধুইছে চাকি বন্তি চব জ্বলাইছে আৰু এতিয়া মই উঠিব পৰা নাই সেইটো কাৰণে এনেকৈ বহি আছে গাটো বহুত বেছি বেয়া হয়নে এতিয়া আকৌ মাৰ কাৰণে খানা বনাব লাগিব আৰু তই কি কবা কবি আৰু এইটো চাওক তাৰ অকল কাম হেডফোন লৈ থাকে চাওক এই মানুহটোক জুম কৰি চাওক অঁ আই জুম কৰিছো চা মই নহ'লগৈ এনিৱেজ প্ৰসাদ খালোঁ আৰু এতিয়া ভাবিছোঁ আজি খিচিৰি খাওঁ আৰু এতিয়া মই খিচিৰি বনাবলৈ লৈছোঁ বেলেগ ধৰণে ভাগৰ লাগিছে বেলেগ টায়াৰ্ড মোৰ চকু ৰঙা হৈ আছে একদম ভাগৰি আছোঁ কিন্তু উপায় নাই বনাবতো লাগিব ৰাতি ভোক লাগিছে যিহেতু গতিকে ভাবিছোঁ খিচিৰি খাওঁ সোনকালেও হ'ব আৰু পূজা বুলি ক'লে খিচিৰি খাবলৈ মন যায় যিহেতু তাই আমাক পনীৰ খুৱাম বুলি কৈছে বাট ফাঁকি মাৰিছে
কিন্তু উপায় নাই, এতিয়া পানীৰ বনাব নোৱাৰোঁ, কেতিয়াবা ক'লোঁ এনেই নাযায়। তো এতিয়া এতিয়া খিচিৰিয়ে বনাম আৰু খিচিৰি খাম, আৰু আজিৰ পৰা মোৰ মোৰ মনটো ভাল লাগিছে কাৰণ ফেষ্টিভেল ষ্টাৰ্ট হৈছে এইবাৰৰ পৰা, বেক টু বেক পূজা আহি থাকিব আৰু পূজা আহিলে মোৰ ভাল লাগে, আৰু এতিয়া বনাই লওঁ। বাকী আপোনালোকক মই এতিয়া খাই যাম, আলু কাটি লওঁ, আলু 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 আৰু মই এয়া খিচিৰিটো বইল হ'বলৈ দি ইয়াতে অকণমান ভিডিঅ'জ বনাইছোঁ, কাৰণ যিহেতু আপোনালোকক ষ্টাৰ্টিঙত কৈছিলোঁ যে ৰিলছো বনাব আছে, আৰু এতিয়া মোৰ একদম বনাবলৈ মন নাছিলে, কিন্তু ইহঁতক উলিয়াই লৈছোঁ। যদি এতিয়া মই নবনাওঁ বুলি কওঁ দেন বহুত বেছি গালি খাম, আৰু সেইটো কাৰণে মই ইহঁতৰ লগত অকণমান সময় দি এটা এটা ৰিলছ অনলি, বহুত টায়াৰ্ডৰ মাজত গৈ মই এটা ৰিলছ ইহঁতৰ লগত বনাই দিছোঁ, আৰু সেয়ে অকণমান আপোনালোককো দেখাই দিছোঁ। ইমান বেছি টায়াৰ্ড লাগিছে, একদম মোৰ মূৰটো ঘূৰাই দিছে, গাটো ইমান বেছি বেয়া লাগিছে, পাহ বহুত বেছি গৰম, কিন্তু উপায় নাই, কণ্টিনিউ কৰি আছোঁ, বনাই আছোঁ। চ' এয়াই আছিলে আজিৰ ভিডিঅ'টো, আচলতে মই ভিডিঅ'টোত গোটেইখিনি দেখুওৱা নাই বহুতখিনি, কাৰণ মই ৰাতি শ্বুটিঙৰ পৰা বহুত দেৰিকৈ গৈ গৈছিলোঁ, আৰু তাৰ আগ ত মায়ে অলৰেডি গোটেইখিনি কাম কৰিয়ে থৈছিলে, মই গৈ জাষ্ট অকণমান কি কৰিছোঁ সেইখিনিহে দেখুৱাবলৈ চেষ্টা কৰিছোঁ, গোটেইখিনি মই নাই দেখুৱা, তাতেও বহুত কাটি কাটি মই দেখুৱাইছোঁ, আৰু যদি তাত কিবা ভুল ভ্ৰান্তি হৈছে তেনেহ'লে প্লিজ ক্ষমা কৰি দিব, আৰু ভুল ভ্ৰান্তি যদি তাত হৈছে তেনেহ'লে আপোনালোকে জনাব, মই শুধৰাবলৈ চেষ্টা কৰিম। আৰু তাতে বহুতেও ক'ব পাৰে যে তুমি পূজা কৰিলা কিন্তু কৃষ্ণমূৰ্তিটো দেখা নাপালোঁ, আচলতে কৃষ্ণমূৰ্তিটো নেদেখাৰ ৰিজন হ'ল আমাৰ আসনখন ওপৰত, মোৰ আগৰ ব্লগবিলাকত আপোনালোকে দেখেই চাগে, কিন্তু আমি তলত পাতি পূজা কৰিছিলোঁ যিমানখিনি পাৰোঁ, আৰু সেইটো কাৰণে কৃষ্ণমূৰ্তিটো আপোনালোকে দেখা নাপালে, কিন্তু মই যিমানখিনি পাৰোঁ মই আপোনালোকক ক'লোৱে, যদি মোৰ ভুল হৈছে তেনেহ'লে আপোনালোকে প্লিজ কমেণ্টত জনাব আৰু শুধৰাবলৈ মই চেষ্টা কৰিম পিছৰ ভিডিঅ'ত। আৰু এয়াই আছিল আজিৰ ভিডিঅ'টো, কেনেকুৱা পালে জনাব, আৰু যদি ভাল পাইছে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু বেলেগ এটা ভিডিঅ'লৈ মই আকৌ আহিম আপোনালোকৰ ওচৰত, আৰু গোটেই ভিডিঅ'টো চোৱাৰ কাৰণে থেংক ইউ ছ' মাছ, লাভ ইউ অল।